নমস্কাৰ, মই মহেশ আৰু আপোনালোক চাই আছে মহেশ তান্তি ব্লগ। মই আজি আহিছোঁ আমাৰ স্কুলত। মই যোনখন স্কুলত পঢ়িছিলোঁ আমাৰ স্কুলৰ নাম হ'ল গহপুৰ কলেজিয়েট উচ্চতম মাধ্যমিক বিদ্যালয়। আজি মই আমাৰ স্কুলখন কেনেকুৱা আছে, এতিয়া কেনেকুৱা হৈ আছে দেখাওঁ। তেনে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ স্কুলত ক্লাছৰ আগফালে এইটো লিখা আছিলে অসমৰ মানচিত্ৰ, ইয়াত অসমৰ মেপ আছে। এইটো আপোনাৰ আছিলে নাইন ক্লাছ, ক্লাছ নাইন। তাৰপিছত এইটো আছিলে ক্লাছ টেন। যেতিয়া মই স্কুলত প্ৰথম আহিছিলোঁ তেতিয়া মই আছিলোঁ ক্লাছ এ, ক্লাছ বি। এইটো আছিলে ক্লাছ বি আৰু এইটো আছিলে ক্লাছ এ। এইফালে আছে ওৱান টু থ্ৰী ফ'ৰ। এইফালে আছিলে বাথৰুম। এইটো যোনটো চাইছে এইটো আমাৰ ৰান্ধনি ঘৰ আছিলে, য'ত আমি খিচিৰি খাই আছিলোঁ স্কুলত। যোনে যোনে কনভেণ্ট স্কুলত পঢ়িছে তেওঁলোক চাই গম পায়। এইটো আমাৰ আছিলে চাইকেল ষ্টেণ্ড। সেইটো যোনটো চাইছে সেইটো সেইটো আমাৰ আগৰ নাইন ক্লাছ আছিলে। আৰু এইটো যোনটো চাইছে এইটো আমাৰ ক্লাছ এল পিৰ ৰান্ধনি ঘৰ আছিলে। তাৰ সেইফালে নতুন ক্লাছ বনি আছে। এইটো যোনটো চাই আছে আপুনি, আমি খিচিৰি খাই পেলাই এইটোতে ধুই আছিলোঁ। এইটো আমাৰ ফিল্টাৰ আছিলে পানী খোৱা স্কুলত। বহুত দিন হ'ল, বহুত দিনৰ